নমস্কাৰ আপোনালোকক সকলোকে AXIA IAPSC একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 22 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ হওক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, চ' ফাৰ্ষ্ট আৰ্টিকল ইজ এবাউট দ্য গ্ল'বেল ৱাটাৰ ক্ৰাইচিছ। চ' ইয়াত কোৱা গৈছে যে দ্য টোটেল গ্ল'বেল ৱাটাৰ ইজ 97.43% ইজ চেলাইন ৱাটাৰ, যিটো কি হয় যে পটেবল নহয়, মানে আপুনি খাব নোৱাৰে, কাৰণ কি চেলাইন ৱাটাৰখিনি আমাৰ হেল্থৰ কাৰণে ডেট্ৰিমেণ্টেল হয়। চ' গতিকে ৰিমেইনিং যিটো অনলি 2.5% ফ্ৰেছ ৱাটাৰ আছে। ফ্ৰেছ ৱাটাৰ মানে যিখিনি ৱাটাৰ আপোনাৰ নৈ, জান, জুৰি, পণ্ড এইবিলাকত আছে বা আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ আছে, যিখিনি পটেবল ৱাটাৰ হয় তাৰ এমাউণ্টটো অনলি 2.5%হে হয়, মানে যিমানখিনি ৱাটাৰ আছে গ্ল'বেলি। চ' গতিকে এতিয়া এণ্ড ডেট ফ্ৰেছ most is locked in a ice-capped glacier groundwater. চ' গতিকে এই যিখিনি ফ্ৰেছ ৱাটাৰ আছে তাৰ ভিতৰতে বেছিভাগ আইচ কেপত সোমাই আছে, নহ'লে গ্লেচিয়াৰ ৰূপত আছে, নহ'লে গ্ৰাউণ্ড ৱাটাৰত আছে। চ' গতিকে যিটো ছাৰ্ফেচ ৱাটাৰ আছে, ছাৰ্ফেচ ফ্ৰেছ ৱাটাৰ, তাৰ সংখ্যাটো হৈছে 0.002%। তাৰমানে এই ছাৰ্ফেচ ৱাটাৰৰ ভিতৰত কি আছে? ৰিভাৰ, এই ছাৰ্ফেচ ৱাটাৰৰ ভিতৰত মাৰ্চলেণ্ড, ছাৰ্ফেচ ৱাটাৰৰ ভিতৰত লেকছ, যিখিনি ধৰি লওক ইনলেণ্ড ৱাটাৰ লেকছ আছে, বা যিখিনি ধৰি লওক পণ্ডছ আছে, ৱেলছ আছে, এই গোটেইখিনিৰ ভিতৰত থকা এমাউণ্টটো হৈছে 0.002%, যিখিনি খুব চুইটেবলি বা খুব ইজিলি এক্সেচেবল হয়। বুজি পাইছেনে? চ' গতিকে এতিয়া ইয়াতে প্ৰব্লেমটো আছে যে ভাই জিঅ'গ্ৰাফিকেলি মানে ৱৰ্ল্ডত বা এই আৰ্থত ৱাটাৰৰ স্কেৰচিটিটো এটা নেচাৰেল ফেনমেনা হয়। বুজি পাইছেনে? কেলৈ? কাৰণ কি ইয়াত মাত্ৰ 0.002%হে ফ্ৰেছ ৱাটাৰ আছে, যিখিনি ফ্ৰেছ ৱাটাৰ ছাৰ্ফেচত এভেইলেবল আছে, যিখিনি খুব ইজিলি হিউমেনে বা এনি এনিমেলে এক্সেছ কৰিব পাৰিব। চ' এতিয়া ইয়াতে আহি গ'লগৈ যে পপুলেশ্যন বাৰ্ষ্ট, কাৰণ কি আমাৰ যিটো ধৰি লওক মালথুচিয়ান যিটো ধৰি লওক প্ৰেডিকশ্যন আছিলে যে আৰ্থত 300 কোটিতকৈ বেছি মানুহ ইয়াত থাকিব নোৱাৰে বিকজ অফ ইটছ স্কেৰ্চ ৰিচ'ৰ্চেছ, কিন্তু আমি কি দেখিছোঁ যে আজিৰ দিনত 700 কোটি মানুহ আছোঁ আমি। চ' গতিকে এই 700 কোটি মানুহে পাৰ ডে 40-45 লিটাৰ পানী খৰচ কৰি আছে, কাৰণ কি আমাৰ জল জীৱন মিছনৰ আণ্ডাৰত কি কৈছে যে 45 লিটাৰ পাৰ ডে। চ' গতিকে এজন ব্যক্তিয়ে এটা দিনত প্ৰায় 40 পৰা 45 লিটাৰ পানী খৰচ কৰে, আৰু যিখিনি আৰ্বান মেট্ৰ' এৰিয়াত আছে সেইখিনিতো আৰু বেছি এমাউণ্টৰ পানী খৰচ কৰে, কাৰণ কি তেওঁলোকে শ্বাৱাৰিং কৰে। চ' গতিকে শ্বাৱাৰত আপুনি যেতিয়া গা ধুৱে তেতিয়া আটাইতকৈ বেছি পানী খৰচ হয়। বুজি পাইছেনে? ঠিক তেনেকৈ প্ৰচেছ ফুড যিবোৰ আছে এইবিলাক বনাবৰ কাৰণে, এইবিলাক প্ৰিজাৰ্ভৰ কাৰণেও কি হৈছে বহুত এক্সেচিভ এমাউণ্ট অফ ৱাটাৰ খৰচ হৈছে। চ' গতিকে এই যে আজি 700 কোটি মানুহে পাৰ ডে এভাৰেজ যদি 45 লিটাৰ বা 50 লিটাৰ পানী যদি খৰচ কৰি আছে, তেতিয়াহ'লে ডেফিনেটলি ৱাটাৰ এভেইলেবিলিটিটো কমি যাব, আৰু তাৰপৰা কি হ'ব? ৱাটাৰ স্কেৰচিটি ইজ এ গ্ল'বেল ফেনমেনা হিচাপে ইমাৰ্জ হ'ব, যিটো আজিৰ দিনত হৈছে। চ' গতিকে আমি যদি ইণ্ডিয়াখনতে চাওঁ, ইণ্ডিয়াখন এনেই নেচাৰেলি আমি কি দেখিছোঁ যে ইয়াত সাংঘাতিক মানে বেছি পৰিমাণৰ বা ৰিচ এমাউণ্ট অফ মানে ফ্ৰেছ ৱাটাৰ, ছাৰ্ফেচ ফ্ৰেছ ৱাটাৰ আছে। নাম্বাৰ অফ ৰিভাৰ ছিষ্টেম আপুনি চাওক যে পেৰেনিয়েল ৰিভাৰ আছে, ছিজনেল ৰিভাৰ আছে, ঠিক তেনেকৈ নাম্বাৰ অফ ইননিউমাৰেবল নাম্বাৰ অফ মাৰ্চলেণ্ড আছে, লেকছ আছে, পণ্ডছ আছে। তথাপিতো আমি কি দেখিছোঁ যে দাক্ষিণাত্য অঞ্চলত, ডেক্কান অঞ্চলত আমি কি দেখিছোঁ যে ৱাটাৰ স্কেৰচিটি দেখিছোঁ, এস্পেচিয়েলি ইন দ্য বেংগলোৰ এৰিয়া। কাৰণ কি বেংগলোৰ এৰিয়াত আমি কি দেখিছোঁ যে জিৰ' ৱাটাৰ ডে আহি গৈছে, মানে তাত মানে খোৱা পানীৰ সাংঘাতিক ধৰণৰ অভাৱ আমি দেখিছোঁ। চ' গতিকে এই বস্তুটো এটা কি হৈছে, এই ফেনমেননটো বাঢ়ি গৈ থাকিব যেতিয়ালৈকে আমাৰ পপুলেশ্যন প্ৰেছাৰটো নকমে, প্লাছ আমাৰ ছাষ্টেইনেবল ইউজ অফ ৱাটাৰটো যেতিয়া আমি এডপ্ট নকৰোঁ। কাৰণ কি আজিৰ দিনত আটাইতকৈ বেছি এমাউণ্ট অফ ৱাটাৰ আমি ৱেষ্ট কৰি আছোঁ। প্ৰথম কথা হৈছে যে এগ্ৰিকালচাৰ লেণ্ড, আমি এনেকুৱা ধৰণৰ খেতি কৰিছোঁ যিখিনি খেতিত সাংঘাতিক পৰিমাণৰ পানী দৰকাৰ হয়। চ' গতিকে যেনে ধৰি লওক সেইখিনি খেতিকে আমি কৈছোঁ ৱাটাৰ গেজলিং ক্ৰপছ। চ' যেনে ধৰি লওক ৰাইচ, যেনে ধৰি লওক চুগাৰ কেন, যেনে ধৰি লওক হুইট, চ' গতিকে কটন, এইখিনি মানে ৱাটাৰ গেজলিং ক্ৰপছ হয়। চ' গতিকে যিমানে আমি ৰাইচ কৰিম, যিমানে আমি কটন কৰিম, যিমানে আমি চুগাৰ কেনৰ প্ৰডাকশ্যন কৰিম, সিমানে আমাক মানে ক্ৰপ ফিল্ডত, এগ্ৰিকালচাৰ ছেক্টৰত ইৰিগেশ্যনৰ মানে দৰকাৰ হ'ব, আৰু সেইটো মেনেজ কৰিবলৈ যাওঁতে আমি বহুতখিনি ৱাটাৰ আমি কি কৰিছোঁ? ৱেষ্ট কৰিছোঁ। ছেকেণ্ড হৈছে প্ৰচেছ ফুড। চ' গতিকে আমি যিমানখিনি মানে আৰ্বানাইজেশ্যনটো যেতিয়া বাঢ়িছে,
সো গতিকে আমাৰ ইয়াত প্ৰচেছ ফুডৰ সংখ্যা বাঢ়িছে বা মানে যিটো ফাষ্ট ফুড এই কালচাৰটো বাঢ়িছে যিটো ছ'চিয়লজিত কোৱা মেকডনালাইজেশ্যন সো গতিকে মেকডনালাইজেশ্যনৰ ফুড কালচাৰ যিমানেই হৈছে সিমানে আমাৰ কি হৈছে সেই প্ৰচেছ ফুডৰ সংখ্যা বাঢ়িছে প্ৰচেছ ফুডখিনি পকাবৰ কাৰণে বা প্ৰচেছ ফুডখিনি বনাবৰ কাৰণে বা তৈয়াৰ কৰিবৰ কাৰণে আমাৰ সাংঘাতিক এমাউণ্ট অফ ফ্ৰেছ ৱাটাৰ তাত খৰচ হৈছে আৰু কি হৈছে যে মানুহে এই সজাগতাটো কম আছে যে পানীৰ খৰচটো লিমিটেড কৰিব লাগে পানী ৰিচাইকেল ইউজ হ'ব লাগে ফৰ এক্সাম্পল বাথৰুমত যিখিনি আমি পানী ইউজ কৰিছোঁ বা ইউজ কৰিছোঁ এই পানীখিনি একচুৱেলি পাচলি ধোৱা পানীখিনি ইউজ কৰিব লাগে কেলৈ কাৰণ কি তেতিয়া আমাৰ সেই পানীখিনি ৰিচাইকেল হ'ব বা ৰিইউজ হ'ব বুজি পাইছেনে কাৰণ কি সেইখিনি ফ্ৰেছ ৱাটাৰ ঢালিবৰ দৰকাৰ নাই যিখিনি বস্তু আমি ধৰি লওক মানে হাত ধোৱা পানী হওক বা পাচলি ধোৱা পানী হওক এইখিনি পানীওতো আমি টয়লেট চফা কৰিব পাৰোঁ বুজি পাইছা নাই সো গতিকে তেনেধৰণৰ আমাৰ সজাগতা নাই তেনেধৰণৰ আমাৰ ব্যৱস্থাপনা হাতত লোৱা নাই তেনেধৰণৰ চাইণ্টিফিক ইকুইপমেণ্টছ আমি ডেভেলপ কৰা নাই ডেটছ ৱাই আমাৰ ইয়াত কি হৈছে যে ৱাটাৰৰ ৱেষ্টেজ হৈছে এনেও শ্বৰ্টেজ আছে ৰাইট জিঅ'গ্ৰাফিকেলি তাৰ উপৰিও আমি কি কৈছোঁ ৱাটাৰৰ মিছ ইউজ আমি দেখা পাইছোঁ তাৰ কাৰণে ৱাটাৰ স্কেৰচিটিটো ইমাৰ্জ হৈছে আৰু সেইটো বাঢ়ি গৈ আছে আজিৰ দিনত সো গতিকে গ্ল'বেল পপুলেশ্যন চাৰ্জ যিটো আমি অলৰেডি কৈছোঁ যে 8 বিলিয়ন তোলে আৰু 10 বিলিয়ন হ'বগৈ মানে 10 মানে এতিয়াতো কি হৈছে যে 800 কোটি মানুহ আছে লাহে 1000 কোটি মানুহ হ'ব বাই 2050 আৰু বেছি দৰকাৰ হ'ব কাৰণ কি আমি কৈছোঁ যে এভাৰেজ 50 লিটাৰ পাৰ ডে আমি খৰচ কৰোঁ এজন মানুহ সো গতিকে 50 লিটাৰ ইনটু 1000 crore সো গতিকে ইয়াতে হিচাপটো ওলাই আছে সো গতিকে 50 1 2 3 লিটাৰ ক্ৰ'ৰ লিটাৰ সো গতিকে 50,000 50,000 crore লিটাৰ পানী আমাক লাগিব কি পাৰ ডে এক বছৰ কিমান লাগিব 50k crore লিটাৰ ইনটু 365 সো গতিকে you do the maths on yourself নিজে কৰিছোঁ তেতিয়া গম পাব যে হোৱাট ইজ দ্য মানে ৱাটাৰ প্ৰেছাৰটো কিমান বেছি আমি দি আছোঁ নেচাৰৰ ওপৰত আমি কিমান ডিমাণ্ড শ্ব' কৰি আছোঁ যে উলিয়াই দে পানী দে সো গতিকে কিন্তু পানী ক'ৰ পৰা উলিয়াই দিব পানী বেছিভাগ পানী আমাৰ ওচৰত ফ্ৰেছ মানে ছাৰ্ফেচ ৱাটাৰ মাত্ৰ 0.002% আছে গ্লেচিয়াৰ বাকীখিনি সোমাই আছে গ্ৰাউণ্ড ৱাটাৰ সেইকাৰণে কি হৈছে আমি ডিপ্লিট কৰিছোঁ খানি গ্ৰাউণ্ড ৱাটাৰ দিছে আগতে 70 মিটাৰ যদি আমি খানো তললে ছাৰ্ফেচ হ'ব উই উইল ৰিচ টু দ্য গ্ৰাউণ্ড ৱাটাৰ লেভেল পানী ওলাই আহে কিন্তু আজিৰ দিনত আমি প্ৰায় 220 লিটাৰ 220 মিটাৰ আমি খানিবলগীয়া হৈছে ক'ৰবাত 230 ক'ৰবাত 400 মিটাৰলৈকে আমি তললৈ খানিবলগীয়া হৈছে তেতিয়াহে আপুনি ছাৰ্ফেচ যিটো গ্ৰাউণ্ড ৱাটাৰ আছে তাক এক্সেছ কৰিব পাৰে আগৰ লেভেলটোত নাই আগৰ লেভেলটো বা বহুতখিনি কি হৈছে এইটোকে কৈছে ডিপ্লিশ্যন মানে হৈছে তললৈ যোৱা ডিপ্লিশ্যন অফ what ground water বুজি পাইছেনে দিছ ইজ দ্য ছাৰ্ফেচ এণ্ড দিছ ইজ দ্য গ্ৰাউণ্ড ৱাটাৰ এভেইলেবল আগতে ইয়াত আছিলে এতিয়া ইয়াত আছিলে এইখিনি হৈছে ডিপ্লিট হৈছে বা তললৈ আহিছে অ'কে কেলৈ কাৰণ কি ফ্ৰেছ ৱাটাৰ কমি গৈছে মানে ছাৰ্ফেচ ফ্ৰেছ ৱাটাৰ কমিছে এতিয়া গ্ৰাউণ্ড ৱাটাৰৰ ওপৰত বেছি জোৰ দিবলগীয়া হৈছে আৰুতো উপায় নাই অ'কে চ' গতিকে ফুড এনাৰ্জি ৱাটাৰ ডিমাণ্ড এক্সপ্ল'শ্যন বুলি কৈছে ফ্ৰেছ ৱাটাৰ ৰিজাৰ্ভছ আৰ অলৰেডি ইন এ এলাৰ্মিং ৰিট্ৰিট গ্ৰাউণ্ড ৱাটাৰ ডিপ্ৰেশ্যন ড্ৰাইং লেকছ ৰিভাৰ শ্ৰিংকিং গ্লেচিয়াৰ ইয়াতে আৰু এটা সাংঘাতিক কথা হৈছে যে যিমানবিলাক ধৰি লওক গ্ৰাউণ্ড ৱাটাৰ ৰিচ'ৰ্চ আছে ফৰ এক্সাম্পল এইমাত্ৰ কৈলোঁ আমি যে ৱেটলেণ্ডছ এতিয়া ৱেটলেণ্ডছখিনি কি হৈছে পপুলেশ্যন বাৰ্ষ্ট হোৱাৰ কাৰণে ৱেটলেণ্ডখিনি ইলিগেলি অকুপাই কৰিছে বুজি পাইছেনে অকুপাইড যিটোক আমি কৈছোঁ এনক্ৰচমেণ্ট অফ ৱেটলেণ্ডছ যিটো আমাৰ অসমতে হৈছে বিভিন্ন ধৰণৰ ৱেটলেণ্ড আছিলে আমাৰ ফৰ এক্সাম্পল গুৱাহাটীত চাওক আপুনি গুৱাহাটীত পপুলেশ্যন বাৰ্ষ্ট হৈছে গুৱাহাটীৰ পপুলেশ্যন বাৰ্ষ্ট 1971 যেতিয়া গুৱাহাটীখনত প্ৰথম শ্বিলঙৰ পৰা ৰাজধানী যেতিয়া শ্বিফ্ট কৰিছিলে তেতিয়াহ'লে গুৱাহাটীৰ পপুলেশ্যন বহুত কম আছিল কিন্তু আজিৰ দিনত যদি আমি চাওঁ গুৱাহাটীতে সাংঘাতিক মানে বহুত বেছি পপুলেশ্যন ইয়াত আছে গতিকে তাত থকাৰ কাৰণে আমি কি দেখিছোঁ যে গুৱাহাটীৰ যিবোৰ মানে ৱেটলেণ্ড আছিলে বা ফ্ৰেছ বা যিটো মাৰ্চলেণ্ড আছে সেইবিলাক ইলিগেলি অকুপাই কৰিছে এনক্ৰচমেণ্ট কৰিছে ফৰ এক্সাম্পল শিলখাকু গতিকে শিলখাকুত এভিকশ্যন হৈছিল হয়নে নহয় গতিকে এইবিলাক বস্তু আমি কি কৈছোঁ দীপৰ বিল হওক শিলখাকু হওক এইবিলাক এভিকশ্যন কৰা দেখা গৈছে গতিকে যিখিনি ৱেটলেণ্ড আছিলে য'ত অলপ পানী আছিলে ফ্ৰেছ ৱাটাৰ সেইখিনি আমি এনক্ৰ'চ কৰিছোঁ বুজি পাইছেনে গতিকে চ'ৰ্চবিলাক কমি গৈছে আৰু ৰিমেইনিং চ'ৰ্চবিলাকক আমি অভাৰ এক্সপ্লইটেশ্যন কৰিছোঁ আৰু তাৰ ফলত কি হ'ব
যে ইকুৱেশ্যনটো ওলাই আছে মানে জল পট okay so the current response remains trapped in a 20th century mindset conservation rainwater harvesting recycling interbasin transfer small scale desalination all operation within the narrow 2.5% water boundary so the current response remains trapped in 20th century mindset so the conservation rainwater harvesting recycling interbasin transfer এইবিলাকত আমি সীমাবদ্ধ হৈছো ঠিক আছে all operate within the narrow 2.5% fresh water boundary so গতিকে এইখিনি বস্তু আমি অ্যাডপ্ট কৰিব লাগিব যে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং হয় ৰিসাইক্লিং হয় যেটো আমি কৈছো ইন্টাৰবেচিন ট্ৰান্সফাৰ হয় কোনবা এটা বেচিনত এক্সেসিভ এমাউন্ট অফ ৱাটাৰ আছে য'ত ওয়েষ্ট হৈ আছে ফ্লাড হিচাপে আৰু কোনবা এটা বেচিনত আকৌ আপুনি কি হৈছে বেচিন মানে ৱাটাৰ মানে নদী বুলি ক'ব পায় সিম্পল যদি আমি চাওঁ ক্যান বেটৱা দিস ইজ আ ক্যান and this is the betwa so গতিকে ইয়াত কি হৈছে বেছি এক্সেসিভ আর ইয়াত আকৌ কি স্কাৰ্স কি হয় স্কাৰ্সিটি আছে ওয়াটাৰ নদী হল বিলে ওয়াটাৰ যে সদায় থাকিব নহয় ইয়াত বেছি হয় তো গতিকে ইয়াত হয় ফ্লাড হোৱাৰ লগে লগে কি হৈছে ওয়াটাৰটো ওয়েষ্ট হৈ গৈছে ইয়াত আকৌ ড্ৰাই হৈ গৈছে সো গতিকে আমি ইন্টাৰ বেচিন কি কৈছো এডাল কেনেল খানি দিছো যেটো কেনেললে কি কৰিব ইন্টাৰ বেচিন ট্ৰান্সফাৰ হৈছে বুজি পাইছানে এক্সেসিভ এমাউন্ট অফ ওয়াটাৰ টু ফ্লাড হিচাপে গৈ প্লে নষ্ট নহয় প্লাই হেখিনি যেটো আমাৰ ড্ৰাই ওয়াটাৰ বা যেটো মানে আমাৰ ক্যান আছে সো বা যেটো আমাৰ ধৰিলক মানে স্কাৰ্স ওয়াটাৰ বেচিন আছে তালে আমি শিফট কৰিছো ট্ৰান্সফাৰ কৰিছো যেটো আমাৰ আব্দুল কালামে তেতিয়াই গৈ গৈছিল ওকে সো গতিকে স্টেজাৰিং ৰিয়ালিটি কি হৈছে 98% of earth's water is saline and has sustained marine life for millennia it can sustain terrestrial life too if we stop treating it as wastewater proven saline alternative already exist cash crop halophytes so গতিকে কিছুমান এনেকুৱা আছে halophytes মানে ক্লোৰিন বা এনেকুৱা saline waterত মানে জিয়াই থাকিব পৰা কিছুমান ক্ৰপস ঠিক তেনেকৈ ম্যানগ্ৰোভ স্পেচিছৰ কথা কৈছে কাৰণ কি ম্যানগ্ৰোভছ খিনি কি হৈছে যে এই যিখিনি ধৰক আপোনাৰ ফ্ৰেছ ওয়াটাৰ আৰু saline water তাৰ মাজৰ যেটো ব্ৰেকিশ ওয়াটাৰ বুলি কয় সেই ব্ৰেকিশ ওয়াটাৰ তেওঁলোক ডেভেলপ হয় ম্যানগ্ৰোভছ খিনি যেনে আমি সুন্দৰবনৰ কথা কৈছো সুন্দৰী যেটো ট্ৰী আছে এই সুন্দৰী ট্ৰীটো তেনেকুৱা ব্ৰেকিশ ওয়াটাৰ ডেভেলপ হয় ঠিক তেনেকৈ প্ৰসফিস জুলিফ্লোৰা ডিউৰেবল টিম্বাৰ হয় এটো হে saline water ডেভেলপ হয় ঠিক তেনেকৈ সল্ট টলাৰেন্ট ভেৰাইটি ট্ৰেডিশনাল ক্ৰপস এনেকুৱা ধৰণৰ বস্তু আমি কি হৈছে ইয়াত কোৱা গৈছে যে সেই যিখিনি আমি 98% আমাৰ saline water আছে এই saline water খিনি আমি ওয়েস্ট ওয়াটাৰ হিচাপে নধৰি এওঁলোককো আমি কি কৰিব পাওঁ যে ইউজ কৰিব পাওঁ কেনেকৈ ইউজ কৰিব পাওঁ যে সল্ট টলাৰেন্ট ক্ৰপস এইবিলাক আমি প্ৰ্যাকটিস কৰিলে সল্ট টলাৰেন্ট ক্ৰপসৰ আমি ইউজ কৰিছো সো গতিকে আমি এই ক্ৰপ বিলাক কোট লগাব পাওঁ এইবিলাক ডাঙৰ দীঘল হ'ব কাৰণে আমাক ফ্ৰেছ ওয়াটাৰ নালাগে এইবিলাকত আমি saline waterও ড্ৰপ কৰিব পাৰিম আমি ইৰিগেশ্যনৰ কাৰণে ওচিনৰ পৰা ডাইৰেক্ট ওয়াটাৰ আনি ইয়াত দি দিব পাৰোঁ কেলে কাৰণ কি এই যিখিনি ক্ৰপ আছে সেই ক্ৰপ খিনি সল্ট টলাৰেন্ট হয় বুজি পাইছানে সো গতিকে সেইখিনি কথা কৈছে যে সল্ট টলাৰেন্ট ভেৰাইটি অফ ক্ৰপস ফৰ এক্সাম্পল ৰাইস হুইট এইবিলাকৰ কিছুমান ভেৰাইটি এনেকুৱা আছে সাধাৰণতে ৰাইস হুইট মিলেট এইবিলাক ফ্ৰেছ ওয়াটাৰ দৰকাৰ হয় কিন্তু তাৰে কিছুমান এনেকুৱা ভেৰাইটি আছে এনেকুৱা ল্যাব গ্ৰোন আমি ভেৰাইটি উদ্ভাৱন কৰিছো যিখিনি সল্ট টলাৰেন্ট হয় সো গতিকে তেওঁলোকক আমি ইউজ কৰিব লাগে মেৰাইন ফিশাৰী একুৱাকালচাৰ এইবিলাক আমি ডেভেলপ কৰিবলৈ যাতে আমাৰ ফ্ৰেছ ওয়াটাৰৰ ওপৰত যেটো লোড আছে হেতু কমে আৰু সল্ট ওয়াটাৰটোকো যাতে আমি ওয়েস্ট ওয়াটাৰ হিচাপে নধৰি তাকো আমি ইউটিলাইজ কৰিব পাওঁ ফৰ আৱাৰ সোশিও ইকোনমিক ডেভেলপমেন্ট বুজি পাইছানে ওকে এইটো আৰ্টিকলত এই এটা নতুন পাৰ্সপেক্টিভ এটা দিছে বুজি পাইছে সো গতিকে লেটস মুভ আহেড সো ইণ্ডিয়াৰ কাৰণে আজি এটা হিষ্টৰিক ডে কেলে কাৰণ কি আমাৰ যেটো লেবাৰ ৰিলেটেড ৰিফৰ্মছ আছিলে সেই লেবাৰ ৰিলেটেড ৰিফৰ্মছৰ ভিতৰত এটা খুব ইম্পৰ্টেন্ট ৰিফৰ্মছ আছিলে যে এক্সিস্টিং 45 টা লেবাৰ ল আমি কি কৰিছো 4টা কোডছত আমি ভাগ কৰিছো কোডছত ভাগ কৰাৰ লগে লগে সিম্পলিসিটি আছে 45 ৰ জায়গাত এতিয়া কি হৈছে মাত্ৰ 4টা বুজি পাইছানে এটা আমি কি কৈছিলো ওয়েজ এটা হৈছে যে ইন্ডাষ্ট্ৰিয়েল সেফটি এটা হৈছে ইন্ডাষ্ট্ৰিয়েল ৰিলেশন আৰু এটা হৈছে সোশিয়াল সিকিউৰিটি সো গতিকে এই 4টা কোডত আমি কি কৰিলো এই 45 টা লক আমি সিম্পলিফাই কে ভৰালো বুজি পাইছানে সো এতিয়া আমাৰ ইণ্ডিয়াত মাত্ৰ 4টা লেবাৰ কোডছতে
গোটেই লেবাৰ লখিনি আমি সাবসাম কৰা গৈছে যেনেকৈ জিএসটিত আমি কৰিলোঁ যিমানখিনি ইনডাইৰেক্ট টেক্স আছে গোটেইখিনি আমি জিএসটি আন্ডাৰ পুট কৰিলোঁ মাত্ৰ 4টা স্লেবত আজিৰ দিনত ধৰি লওক 2টা স্লেবত গোটেই লখিনি আমি বা টেক্সখিনি আমি সাবসাম কৰিলোঁ একেটা বস্তুকে ইয়াৰ লেবাৰ ৰিলেটেড কৰা গৈছে যিটো ৰেগুলেটৰী কোলেষ্ট্ৰল আছে যে এইটো কৰিব লাগিব সেইটো কৰিব লাগিব সেইটো কৰিব লাগিব সেইটো কৰিব লাগিব সেইটো কৰিব লাগিব সো এনেকৈ দেখোন আমাৰ 45টা ল ফলো কৰিব লাগিব সো গতিকে এখন ফাৰ্মে 45টা ল ফলো কৰিবলৈ যাওঁতে they face multiple difficulties তেওঁলোকৰ বহুত টাইম এণ্ড এফৰ্ট যায় তেওঁলোকে টেক্স দিব নিবিচাৰে মানে টেক্স দিবৰ কাৰণে তেওঁলোকৰ কোনো আপত্তি নাই টেক্স দিব তেওঁলোকে লেবাৰ লখিনি ফলো কৰিব কিন্তু ইমান মাল্টিপল ল আছে যে সেই লখিনি এবাইড কৰোঁতে তেওঁলোকৰ অৱস্থা বেয়া হৈ যায় বহুত টাইম এণ্ড এনাৰ্জি খৰচ হয় তাতকৈ অকণ চিম্পলিচিটি লাগে যেতিয়া আমাৰ ওচৰত চিম্পলিচিটি থাকিব তেতিয়া প্ৰাইভেট ইনভেষ্টমেণ্টখিনি এট্ৰেক্টেড হ'ব প্ৰাইভেট ইনভেষ্টমেণ্টখিনি এট্ৰেক্টেড হ'লে আমাৰ ইয়ালৈ কি হ'ব নতুনকৈ ইণ্ডাষ্ট্ৰি আহিব নতুনকৈ ইয়াত জব অপৰচুনিটি খোল খাব ডিমাণ্ড ক্ৰিয়েশ্যন হ'ব ৰুৰেল ট্ৰেন্সফৰ্মেশ্যন হ'ব rural inequality regional inequality indian growth economic growth এইবিলাক ডেভেলপ হ'ব বুজি পাইছেনে সো গতিকে এইখিনি বস্তু এটা খুব ডাঙৰ ৰিফৰ্মৰ দৰকাৰ আছিলে যে লেবাৰ ৰিলেটেড যিমানখিনি ধৰি লওক ল আছে এই লেবাৰ লখিনি আমি কি কৰিব লাগে অকণ সিম্পলিফাই কৰিব লাগে ইয়াত বহুত কমপ্লেক্সিটি আছে বুজি পাইছেনে সো গতিকে সেই যিটো এটা ৰেগুলেটৰী কোলেষ্ট্ৰল আছিলে ইটোৰ পিছত সিটো ল আহি থাকিব তেনেকুৱা ধৰণৰ সেই লেবাৰ ৰেগুলেটৰী কমপ্লেক্সিটিটো পা আমি কি কৈছো ওলাই আহিছো আজিৰ দিনত আমি ট্ৰাষ্টৰ যোগেদি ইজ অফ ডুইং বিজনেছৰ যোগেদি ইজ অফ লিভিঙৰ আমি ৰাস্তাত গৈছোঁ বুজি পাইছেনে সো গতিকে এই যিটো এটা মানে এই ছবিটো কি দিছে যে এইটো এটা আপুনি যদি ক'ব পাৰে মেজ বুজি পাইছেনে যে জিগজেক সো সেই লেব্ৰিন্থটো পা আমাৰ ইনভেষ্টৰখিনি উলিয়াই আনি আমি চিম্পল কিছুমান একদম ষ্ট্ৰেইট ৰাস্তাত আমি আনিছোঁ যে আপুনি জাষ্ট এইকেইটা কোড ফলো কৰক দেন নোবডি উইল হ্যাৰাছ ইউ okay so the gateway main argument khini asile je court thesis is that the article argues that India's archaic labor law have acted as a poisonous regulatory cholesterol বুজি পাইছনে so gateway আমাক discourage কৰিছিলে clogging the economic arteries and preventing the growth of the formal high productive jobs so গতিকে কোনো ইয়াত প্ৰাইভেট ইনভেষ্টমেণ্ট আহিব বিচৰা নাছিলে কাৰণ কি ইমান বেছি কমপ্লেক্স লেবাৰ লছ আছে যে তেওঁলোকে লেবাৰ লখিনি এবাইড কৰি থাকোঁতেই তেওঁলোকৰ বহুত টাইম এণ্ড এনাৰ্জি যাব দ্য নিউ লেবাৰ কোডছ আৰ প্ৰেজেণ্টেড এজ এ নেচেচাৰী ক্লিন আপ টু আছাৰিং মানে ষ্টাৰ্ট কৰা ইন এ ৰিজিম বেছড অন দ্য ট্ৰাষ্ট ৰাডাৰ দেন ছাছপিশ্যন যিটো আমি এইটো এটা ফিলচফি আমি দেখা পাইছোঁ অফ দিছ গভৰ্ণমেণ্ট এই ফিলচফিটো এই আইডিয়াটো তেওঁলোকে মাল্টিপল সেক্টৰত এপ্লাই কৰা আমি দেখিছোঁ কনসিস্টেন্টলি কাৰণ কি যিটো ইনকাম টেক্স ল আছিলে ইনকাম টেক্স লটো মানে বিবাদ সে বিশ্বাস আমি দেখিছোঁ নাই যে আগতে ইনকাম টেক্সটো এনেকুৱা দেখে যে এই পাৰ্টিকুলাৰ XYZ মানুহজন ইনকাম টেক্স নাই দিয়া বুলি আমি প্ৰথমতে কনসিডাৰ কৰিলোঁ তাৰপিছত তেওঁৰ ওপৰত স্ক্ৰুটিনি হয় আজিৰ দিনত আমি এইটো ভাবিছোঁ যে তেওঁ মানে ইনকাম টেক্সটো দিছে বুজি পাইছেনে আগতীয়াকৈ আমি এইটো ভাবি লৈছোঁ যে তেওঁ মানে ট্ৰাষ্টৱৰ্দি পাৰ্চন তেওঁ ৰেছপন্সিবল পাৰ্চন বুজি পাইছেনে আগতে আছিলে বিবাদ এতিয়া হৈছে বিবাদ সে বিশ্বাস ঠিক তেনেকৈ আমাৰ BNSত ৰিফৰ্ম আনিছোঁ আগতে আছিলে কি যে ইণ্ডিয়ান পিনেল কোড সো এই পিনেল কোড পিনেল শব্দটোৰ অৰ্থ হৈছে কি যে পানিশমেণ্ট সো গতিকে আমি পানিশমেণ্ট দিবৰ কাৰণে কোড এটা বনাইছিলোঁ বা ল বনাইছিলোঁ আজিৰ দিনত সেইটো নাই বনোৱা আমি কৈছোঁ যে ভাৰতীয় ন্যায় সংহিতা আমাৰ ওচৰত যিটো ল আছে সেইটো ন্যায় দিবৰ কাৰণেহে আমি বনাইছোঁ সো গতিকে উই আৰ শ্বিফটিং উই আৰ ট্ৰেন্সফৰ্মিং উই আৰ ইভলভিং এণ্ড উই আৰ শ্বেডিং অফ দিছ কলনিয়েল মাইণ্ডছেট বুজি পাইছেনে যদিও আমাৰ 70 বছৰ হৈ গ'ল 75 বছৰ হৈ গ'ল স্বাধীনতা পোৱাৰ তথাপিতো আমাৰ মাজত কিছুমান কলনিয়েল মাইণ্ডছেট এতিয়াও সোমাই আছে আৰু এতিয়া গভৰ্ণমেণ্টখনে সেইটো এটা ভাল কাম কৰিছে যে সেই কলনিয়েল যিখিনি মাইণ্ডছেটত থকা আৰ্কেইক ল আছিলে সেই লবিলাকক ৰিফৰ্ম কৰিছে যেনে ধৰলে এইটো BNS ৰিফৰ্ম কৰিলে IT ৰিফৰ্ম কৰিলে ইনকাম টেক্সৰ ৰিফৰ্ম কৰিলে আৰু এতিয়া এইটো ৰিফৰ্ম কৰিছে যাতে আমাৰ এই যিখিনি এটা মানে সাসপিশনৰ পৰা আমাৰ ট্ৰাষ্ট বেজলৈ যাতে যায় বুজি পাইছেনে বিকজ উই অল আৰ সিটিজেন অফ ইণ্ডিয়া প্ৰিএম্বুলত ষ্টাৰ্ট কি কৈছে উই দ্য পিপল অফ ইণ্ডিয়া এই উইথ সব বস্তু সোমাই আছে বুজি পাইছেনে দ্য ফেইলিয়াৰ অফ দ্য বেকৱাৰ্ড ষ্টেটছৰ কথা কৈছে দ্যাট ইউজিং বিহাৰ এজ এ কেছ ষ্টাডি দ্য অথৰ আৰ্গিউজ দ্যাট দ্য আইডিয়েলিষ্টিক পলিটিক্স হেজ ফেইল্ড দ্য লেক অফ প্ৰাইভেট হাই ৱেজ employers is the root cause of poverty not just a lack of government failures so গতিকে ইয়াত poverty মেইন কাৰণটো কৈছে যে এমপ্লয়মেণ্ট নাই এমপ্লয়মেণ্ট নথকাৰ কাৰণে কি হৈছে তেওঁলোকৰ তাত পভাৰ্টি আছে
সো গতিকে সেই এমপ্লয়মেণ্টটো জেনেৰেট কৰিবৰ কাৰণে এমপ্লয়মেণ্টটো এট্ৰেক্ট কৰিবৰ কাৰণে আমি চিম্প্লিচিটি আনিব লাগিব ইজ অফ ডুইং বিজনেছটোত আমি জোৰ দিব লাগিব ইজ অফ ডুইং বিজনেছৰ কাৰণে আমাৰ কি লাগিব ৰিফৰ্ম ক'ত লাগিব মাৰ্কেটত লাগিব মাৰ্কেট ৰিফৰ্ম কৰিব লাগিব কেপিটেল মানে ৰিফৰ্ম কৰিব লাগিব কেপিটেল ছেক্টৰত আমাৰ লেবাৰ ছেক্টৰত ৰিফৰ্ম কৰিব লাগিব যিটো আমি এইমাত্ৰ কৰিলোঁ বুজি পাইছেনে আৰু এই লেবাৰ লখিনি 2020 চনত আহিলে কিন্তু এতিয়া আমি কি কৰিছোঁ এই লেবাৰ লখিনি ইমপ্লিমেণ্ট হৈছে বুজি পাইছেনে আজিৰ দিনত যদি আপুনি এটা মানে কোম্পানী চলাই আছে এটা যদি ইণ্ডাষ্ট্ৰি চলাই আছে দেন ইউ হেভ টু ফ'ল' দিছ লেবাৰ লজ অনলি নট টু মেইনটেইন অৰ নট টু এবাইড দোজ 45 ডিফাৰেণ্ট কাইণ্ডছ অফ লজ ৰিলেটিং টু দিছ থিংছ okay so গতিকে এটা migration dynamics কথা কোৱা আছে critics of the trade unions and paradigm shift এটা trade union আপত্তিটো কি ইয়াত কৈছে যে the article posits that the trade union represents a labor aristocracy a small protected group of the older workers those interested conflict with the 65% of population under 35 years of age and we need new jobs সো গতিকে ট্ৰেড ইউনিয়নো আজিৰ দিনত কি কৰিছে তেওঁলোকৰ কিছুমান ভেষ্টেড ইণ্টাৰেষ্টে পূৰা কৰি আছে সো গতিকে সেই ট্ৰেড ইউনিয়নৰ যিখিনি ডিমাণ্ড আছে এইখিনি একচুৱেলি আমাৰ বিকশিত ভাৰতৰ অমৃত কালৰ লগত মেটচ নহয় ডেটছ ৱাই আমাক যিখিনি নিউ জবছ লাগে সেইটোহে একচুৱেলি বেছি ইম্পৰ্টেণ্ট হয় তথাপিতো ইয়াতো এটা কি আছে যে বেলেঞ্চৰ প্ৰয়োজন আছে যে ধৰি লওক ক'ৰবাত এনেকুৱা ধৰণৰ ল আছে মানে আণ্ডাৰ দিছ 4 লেবাৰ কোডছ য'ত ৰিফৰ্মৰ দৰকাৰ আছে চ' তাৰ কাৰণে আমাক কি লাগে তাৰ কাৰণে আমাৰ গভৰ্ণমেণ্টখনত বা পলিটিত কি আছে যে ইম্পৰ্টেঞ্চ অফ প্ৰেছাৰ গ্ৰুপছ যেতিয়া প্ৰেছাৰ গ্ৰুপছখিনি কি কৰিব যে সেই বস্তুটো যেতিয়া চাব যে এই লেবাৰ কোডছখিনি দেখোন যে আগতে এনেকুৱা আছিলে যে 100জন মানুহক যদি আপুনি ছাছপেণ্ড কৰিবলৈ হয় বা কামৰ পৰা খেদাবলৈ হয় তেতিয়াহ'লে 100তকৈ যদি বেছি খেদাবলৈ হয় তেতিয়াহ'লে গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব এতিয়া সেইটো বস্তু হৈছে 300 মানে 300জন মানুহক আমি একেচাতে খেদি দিব পাৰিব তাৰ কাৰণে কোনো ধৰণৰ গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন বা কোনো ধৰণৰ আপুনি আগতীয়াকৈ জাননী দিব দৰকাৰ নাই মানে 100জন মানুহক আপুনি আগতে খেদিব পাৰিছিলে কোনো জাননী নিদিয়াকৈ এতিয়া 300জন মানুহক খেদিব পাৰিব চ' গতিকে এইটো লেবাৰৰ কাৰণে কিন্তু ফেভৰেবল নহয় বুজি পাইছে কিন্তু এনেকুৱাও নহয় যে গোটেই লেবাৰ কোডখিনি কেৱল অকল লেবাৰৰ বিৰুদ্ধেই প্ৰিপেয়াৰ কৰা গৈছে তাত বহুত এনেকুৱা প্ৰভিজন আছে যিখিনি প্ৰভিজনত কি কৈ আছে আগতে ধৰি লওক আমাৰ যিখিনি আনঅৰ্গেনাইজ ছেক্টৰ আছিলে বা আমাৰ যিখিনি ধৰি লওক গিগ ৱৰ্কাৰ আছিল তেওঁলোকৰ ছ'চিয়েল ছিকিউৰিটিৰ কাৰণে কোনো প্ৰভিজন নাছিলে কিন্তু এই যিখন পাৰ্টিকুলাৰ লেবাৰ কোডছ আহিলে তাত যিটো ছ'চিয়েল ছিকিউৰিটি মানে কোড আছে পাৰ্ট আছে তাত কিন্তু আমি গিগ ৱৰ্কাৰখিনিও ইনক্লুড কৰিছোঁ বা তেওঁলোকৰ ছ'চিয়েল ছেফটিৰ কাৰণে আমি কি কৰিছোঁ বহুতখিনি মানে তাত ষ্ট্ৰিক্ট লজ আমি প্ৰিপেয়াৰ কৰিছোঁ চ' গতিকে বহুত দ্য এমপ্লয়াৰ এজ ৱেল এজ দ্য এমপ্লয়ী উইল গোয়িং টু বেনিফিট কিন্তু এই লখন এণ্ড নহয় ইয়াত নিশ্চয় বহুত মানে লেপছ আছে বা গেপছ আছে এণ্ড দিজ গেপছ must be fulfilled in the future in a recent in shortly with the deliberation with the help of the pressure group with the help of deliberation in the parliament and also the participation of the civil society as well as the citizens in different platforms our media ইয়াত ৰোলটো সাংঘাতিক বেছি আছে সো গতিকে আজি কাৰণে ইমানেই আছিলোঁ hope you enjoy ইয়াত যদি কিবা থাকে please let us know in the comment section thank you